আৰু সিৰিয়াত ভূমিকম্পৰ বিভীষিকা তাজপাতৰ দৰে খহি পৰে অট্টালিকা হেজাৰ হেজাৰ লোকৰ মৃত্যুৰ আশংকা 24 ঘণ্টাৰো কম সময়ৰ ভিতৰতে তিনিটা শক্তিশালী ভূমিকম্পই জোকাৰে দেশখনক তছনছ কৰি পেলাই সুউচ্চ অট্টালিকাবোৰ ৰাস্তা ঘাটত প্ৰকাণ্ড ফাট মেলে যাতায়াত ব্যৱস্থা বিচ্ছিন্ন হয় যোৱাকালি পুৱা দক্ষিণ পূব তুৰস্ক আৰু উত্তৰ সিৰিয়াত 7.8 ৰিখটাৰ স্কেলত হোৱা শক্তিশালী ভূমিকম্পই শ অট্টালিকা ধ্বংসস্তূপত পৰিণত কৰে আন্তঃৰাষ্ট্ৰীয় খবৰ অনুসৰি 240 লোকৰ মৃত্যুৰ খবৰ পোৱা গৈছে শ লোক ধ্বংসাৱশেষৰ তলত আবদ্ধ হৈ পৰে উদ্ধাৰকাৰীয়ে সমগ্ৰ অঞ্চলটোৰ চহৰ নগৰত ধ্বংসাৱশেষৰ তলত উদ্ধাৰ কাৰ্য চলাইছে উদ্ধাৰ অভিযান চলি থকাৰ লগে লগে মৃতকৰ সংখ্যা আৰু অধিক বৃদ্ধি পোৱাৰ আশংকা কৰা হৈছে আমেৰিকাৰ ভূতাত্ত্বিক জৰীপৰ তথ্য অনুসৰি 18 কিলোমিটাৰ গভীৰতাত এই বৃহৎ ভূমিকম্পটোৰ কেন্দ্ৰবিন্দু হৈছিল উল্লেখ যে ইয়াৰ পূৰ্বে 1999 চনত উত্তৰ পশ্চিম তুৰস্কত হোৱা শক্তিশালী ভূমিকম্পত প্ৰায় 18,000 লোকৰ মৃত্যু হৈছিল